ভাৰত স্বাধীনৰ তিনি বছৰ পিছতেই ১৯৪৯ চনৰ ২৮ আগষ্ট তাৰিখত ভাৰত চৰকাৰৰ তদানীন্তন গৃহমন্ত্ৰী চৰ্দাৰ বল্লভভাই পেটেল আৰু কোচবিহাৰ ৰাজ্যৰ শেষ ৰজা ছাৰ জগদীপেন্দ্ৰ নাৰায়ণ ভূপ বাহাদুৰৰ সৈতে এক চুক্তি স্বাক্ষৰিত অনুসৰি ভাৰত ৰাজ্যৰ অংগ ৰাজ্য হিচাপে কোচবিহাৰ ৰাজ্যক চুক্তি হিচাপে চামিল কৰিছিলে আৰু এই চামিল কৰাৰ দিনটোৰ পিছত ছয় মাহৰ কাৰণে কমিশ্যন ৰাজৰ জৰিয়তে কোচবিহাৰ ৰাজ্যক শাসন কৰাৰ অধিকাৰ দিছিল যদিও পৰৱৰ্তী পৰ্যায়ত সেই অধিকাৰৰ পৰা বঞ্চিত কৰি অৱশেষত কোচবিহাৰ ৰাজ্যখনক এখন জিলালৈ ৰূপান্তৰিত কৰি কোচাচংসীসকলৰ ঐতিহ্যমণ্ডিত এখন ৰাজ্যক থানবান কৰি কোচাচংসী জনগোষ্ঠীটোক বিভাজিত কৰিলে আৰু যাৰ পৰিণতিত আজি কোচাচংসীসকলৰ শৈক্ষিক ৰাজনৈতিক সামাজিক অৰ্থনৈতিক সকলো দেশতে আজি কোচাচংসীসকল দিশহাৰা হৈ পৰিছে নিজৰ অস্তিত্বৰ সংকটত পৰি কোচাচংসীসকলে এতিয়া আকৌ কমতাপুৰ ৰাজ্যৰ দাবীত সদৌ কোচাচংসী ছাত্ৰ সন্থাৰ জন্মলগ্নৰে পৰা আমি দাবী উত্থাপন কৰি আহিছোঁ আৰু আজিৰ এই বিশেষ দিনটোতে আমি চৰকাৰে কৰা প্ৰতাৰণাৰ প্ৰতিবাদত আমি কলা পতাকা উত্তোলন কৰি আমি সমগ্ৰ জিলাই জিলাই আঞ্চলিকে আঞ্চলিকে আমি প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰি কেন্দ্ৰীয় চৰকাৰক অসম চৰকাৰক আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ কোনো কাৰণতে কমতাপুৰ ৰাজ্যৰ দাবীৰ ক্ষেত্ৰত আপোচ কৰা নহ'ব যেতিয়ালৈকে কমতাপুৰ ৰাজ্য পূৰ্ণাংগ ৰাজ্যৰ মৰ্যাদা লাভ নকৰিম তেতিয়ালৈকে আমি সদৌ কোচাচংসী ছাত্ৰ সন্থাই ঐতিহাসিক পৃথক কমতাপুৰ ৰাজ্যৰ দাবীত আমি আন্দোলন কৰি যাম আৰু তাৰে পৰিণতিতে আজিৰ এই দিনটোত আজি অসমৰ সমগ্ৰ ৰাজ্যত সমগ্ৰ জিলাৰ আজি আঞ্চলিকে আঞ্চলিকে শাখাই শাখাই আজি আমাৰ এই কলা পতাকা পাতন কৰি অসম কেন্দ্ৰীয় চৰকাৰক আমি সকীয়াই দিব বিচাৰিছোঁ যে অচিৰাই কমতাপুৰ ৰাজ্য গঠন কৰাৰ ক্ষেত্ৰত যি ভাৰতৰ সংবিধানৰ সংশ্লিষ্ট কৰি যি চি কেটাগৰি ৰাজ্যৰ মৰ্যাদা প্ৰদান কৰিছিলে সেই ৰাজ্য পুনৰ প্ৰদান কৰাৰ কাৰণে আজি আমি আজিৰ এই প্ৰতিবাদ কাৰ্যসূচীৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰক আমি দাবী জনাইছোঁ। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে যে জনজাতিকৰণ অবিহনে কোচ ৰাজনীতিসকলৰ সমস্যাসমূহ সমাধান কৰাৰ কাৰণে কে এচি দিবলৈ ওলাইছে, এই সন্দৰ্ভত কি কৰিব ন চাওক, আমি ইতিমধ্যে কৈছোঁ কমতাপুৰৰ বিকল্প কে এ চি কেতিয়াও হ'ব নোৱাৰে। আমি স্পষ্টভাৱে কৈছোঁ যে কে এ চি গঠন কৰাৰ ক্ষেত্ৰত অসম চৰকাৰে যি সিদ্ধান্ত গ্ৰহণ কৰিছে তাক আমি আদৰণি জনাইছোঁ আৰু স্পষ্টভাৱে কৈছোঁ ইয়াত কোনো কাৰণতে জনজাতিকৰণৰ লগত কে এ চিৰ কোনো সামঞ্জস্য নাই। জনজাতিকৰণৰ বিষয়বস্তুটো সুকীয়া, কে এ চিৰ গঠনটো সুকীয়া, কচোন ডেভেলপমেণ্ট কাউঞ্চিল সুকীয়া, গতিকে আমি স্পষ্টভাৱে সদৌ কচোন ছাত্ৰ সন্থাৰ তৰফৰ স্থিতি স্পষ্ট কৰি দিছোঁ ঐতিহাসিক পৃথক কমতাপুৰ গঠন ৰাজ্য নকৰালৈকে আৰু জনজাতি মৰ্যাদা নিদিয়ালৈকে কেতিয়াও সদৌ কচোন ছাত্ৰ সন্থাই আপোচ নকৰে। অসম চৰকাৰে লোৱা সিদ্ধান্তক আমি আদৰণি জনাই যি কেবিনেট সিদ্ধান্ত কৰিছে এই আগন্তুক আগন্তুক যি গ্ৰীষ্মকালীন অধিৱেশন অনুষ্ঠিত হ'ব এই গ্ৰীষ্মকালীন অধিৱেশন সময়ত তেওঁলোকে জনজাতিকৰণ কৰাৰ ক্ষেত্ৰৰ লগতে কমতাপুৰ অট'নমাছ কাউঞ্চিল গঠন কৰাৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে আজিৰ এই প্ৰতিবাদস্থলী তৰফৰ পৰাই আমি অসম চৰকাৰলৈ আমি আহ্বান জনাইছোঁ। চাওক, আমি স্পষ্টভাৱে ইতিমধ্যে কৈছোঁ যিহেতুকে আমাৰ ঐতিহাসিক পৃথক কমতাপুৰ ৰাজ্যৰ সমস্যাটো ৰাজনৈতিকভাৱে সমাধান কৰাৰ কাৰণে অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰে যোৱা লোকসভা আৰু বিধানসভা নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে তেওঁলোকে শাসনত অধিষ্ঠিত হ'লেই ৰাজনৈতিকভাৱে সমস্যাটো সমাধান কৰিব আৰু কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন এটা কাৰ্যকাল শেষ হোৱাৰ পিছত দ্বিতীয়বাৰৰ কাৰ্যকালৰ দায়িত্ব তেওঁ লাভ কৰিছে যদিও সন্মুখত তেওঁলোকে যিধৰণে প্ৰতিশ্ৰুতি প্ৰদান কৰি সমাধান কৰিব লাগিছিল কিন্তু নকৰিলে, বৰঞ্চ আজি কৰিম কালি কৰিম বুলি কৈ কৈ এতিয়ালৈকে সমস্যাটোৰ সমাধান কৰা নাই আৰু তাৰ পৰিণতিত আমি সদৌ কচোন ছাত্ৰ সন্থাই কচোন জনগোষ্ঠীৰ খবৰ উমান পাই আমি সমূহ জিলা পৰ্যায়ত আঞ্চলিক পৰ্যায়ত শাখা পৰ্যায়ত আমি আলোচনা কৰি আমি ইতিমধ্যে আমি এলানি আন্দোলনৰ কাৰ্যসূচী হাতত লৈছোঁ আৰু সেয়েহে অহা ৩১ আগষ্ট তাৰিখৰ পৰা গ্ৰীষ্মকালীন অসম বিধানসভাৰ অধিৱেশন অনুষ্ঠিত হোৱাৰ দিনাখনৰ পৰা আমি কমতাপুৰ জনজাতিকৰণৰ দাবীত ৭২ ঘণ্টীয়া অনশনৰ কাৰ্যসূচী হাতত গ্ৰহণ কৰিছোঁ। তথাপিও যদি তেওঁলোকে আমাক কমতাপুৰ জনজাতিকৰণ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ বাস্তৱসন্মত ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে নিশ্চিতভাৱে আমি এই গ্ৰীষ্মকালীন অধিৱেশনৰ পিছতেই আমি দিল্লীত যি ১৪ তাৰিখৰ পৰা অনুষ্ঠিত হ'বলগীয়া আছে লোকসভাৰ ৰাজ্যসভাৰ গ্ৰীষ্মকালীন
রাজ্যসভা আর লোকসভার অধিবেশন, এই অধিবেশনের সময়তো আমি দিল্লী গিয়ে আমি আমার প্রতিবাদী কার্যসূচী রূপায়ণ করার পিছতো যদি আমাক সমস্যা সমাধান করার কারণে কোনো ধরনের ব্যবস্থা গ্রহণ নকরে তেতিয়াহলে নিশ্চিতভাবে রাজ্যসভা লোকসভা গ্রীষ্মকালীন অধিবেশনের পিছতে আমি আমার আন্দোলন অধিক তীব্রতর করে তুলিম। আর তার কারণে অসম সরকার কেন্দ্র সরকারলে আহ্বান জানাই বিচারিছো, সময় থাকুতে আমার সমস্যাটা সমাধান করার কারণে রাজনৈতিক পর্যায়ের যে ত্রিপাক্ষিক বৈঠক অনুষ্ঠিত করার কারণে আমি দাবি জানাইছো কার্যকরী কোরণ করব লাগে। আর জনজাতিকরণ করার ক্ষেত্রে ইতিমধ্যে রাজ্যসভাত ওলমি থাকা জনজাতিকরণের বিধেয়কখন উত্থাপন করে গৃহীত করব লাগে। আর সমান্তরভাবে যেহেতুকে একক সংখ্যা পরিষদের বর্তমান লোকসভাত সংখ্যা পরিষদা আছে, গতি জনজাতিকরণ করার ক্ষেত্রে ইচ্ছা করলে লোকসভার অধিবেশন লোকসভার গ্রীষ্মকালীন অধিবেশনের সময়তে আমার জনজাতিক বিধরণের বিলখন পাস করে রাষ্ট্রপতি সহি করিয়ে আমাক জনজাতিকরণের মর্যাদা প্রদান করব লাগে। অন্যথা কিন্তু আমি উভয় সদনের গ্রীষ্মকালীন অধিবেশনের পিছতে কিন্তু আমি আমার আন্দোলনের কার্যসূচী জঙ্গির উপর গড়ে তুলিম। আর তার কারণে যে পরিবেশ সৃষ্টি হয় তার কারণে কিন্তু সম্পূর্ণভাবে কেন্দ্র সরকার।